নমস্কার বন্ধু বন্ধুসকল, জব নিউজ অসম চ্যানেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আহিছে নটিফিকেশ্যন অফিচ অফ দি ডেপুটি কমিশনাৰ হোজাইৰ ফালৰ পৰা। ইয়াতে কি পদ মুকলি হৈছে, কেইটা পদ আছে, কিমান পদ আছে, চেলাৰী, সকলো বিষয়ে গম পাব। তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। আৰু আপোনালোকে যদি এতিয়াও জব নিউজ অসম চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আগন্তুক নতুন নতুন জব নটিফিকেশ্যন বা জব ৰিলেটেড যিকোনো আপডেট সৰ্বপ্ৰথমে লাভ কৰিব পাৰে। আহক বন্ধুসকল, আৰম্ভ কৰোঁ। বন্ধুসকল, ইয়াতে পদ মুকলি হৈছে। ষ্টেনোগ্ৰাফাৰৰ পদ আছে এটা, কেটাগৰি আছে আনৰিজাৰ্ভত। আপোনালোকে চেলাৰি পাব 14,000 পৰা আৰম্ভ কৰি 49,000লৈকে, আৰু গ্ৰেড থাকিব 7,400 টকা। এতিয়া আহিছোঁ টাৰ্মছ এণ্ড কণ্ডিশ্যনছৰ ফালে। ইয়াতে কি কি দিছে, এজ লিমিট বিচাৰিছে 21 বছৰৰ পৰা আৰম্ভ কৰি 38 বছৰ বয়সলৈকে হ'ব লাগিব। এজটো হিচাপ কৰা হ'ব 1/1/2020 হিচাপে। ৰিলেক্সেশ্যন দিছে 5 বছৰ ৰিলেক্সেশ্যন আছে এছ টি এছ চি কেণ্ডিডেটৰ কাৰণে, অ' বি চি এম বি চিৰ কাৰণে আছে 3 বছৰ, আৰু পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে আছে 10 বছৰ। আপোনালোকে হ'ব লাগিব ইণ্ডিয়ান চিটিজেন এন, আৰু এডিশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, আৰু কম্পিউটাৰ ডিপ্ল'মা লাগিব, লগতে ষ্টেনোগ্ৰাফী ইট ডিপ্ল'মা কৰা হ'ব লাগিব। আপোনালোকে কি কি ডকুমেণ্টছ লগত পঠাব লাগিব, আপোনালোকৰ যি যি ডকুমেণ্টছ আছে, মাৰ্কশ্বীট, এডুকেশ্যনেল চাৰ্টিফিকেট, এজ প্ৰুফ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ডিপ্ল'মা, এইবিলাকসমূহো আপোনালোকে জেৰক্স কপি, ছেল্ফ এটেষ্টেড কৰি পেলাই পঠাব লাগিব, আৰু 3 কপি পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব, আৰু 1 কপি এপ্লিকেশ্যন ফৰ্মৰ লগত পেষ্টেড কৰি দিব, অৰ্থাৎ আঠা লগাই দিব। ছেল্ফ এড্ৰেছ এনভলপ এটা দিব, 5 টকা পোষ্টেল ষ্টেম্প লগাই দিব। তাৰপিছত আছে আপোনালোকে দিব লাগিব ট্ৰেজাৰী চালান 200 টকাৰ। ইয়াতে চালান নং দিয়া আছে, যি যি প্ৰচিডিউৰ আছে সমূহ ভালদৰে কৰি পিনে আপোনালোকে ট্ৰেজাৰী চালানটো পঠাব। এছ টি এছ চিৰ কাৰণে 100 টকা কম দিয়া আছে, ইয়াতে 100 টকাৰ চালান দিলে, চানাল চৰি 100 টকাৰ ট্ৰেজাৰী চালান দিলে হ'ব। আৰু ইয়াতে পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে কোনো চালান দিয়াৰ দৰকাৰ নাই। ইয়াতে আপোনালোকে দুটা ইয়াতে আপোনালোকে ৰিটেন টেষ্ট হ'ব আৰু ষ্টেনোগ্ৰাফী স্কিল টেষ্ট, ষ্টেনোগ্ৰাফী টেষ্ট হ'ব। তাৰপিছত দি আছে আপোনালোকৰ যি লেংগুৱেজ স্কিল টেষ্ট হয়, লেংগুৱেজ স্কিল টেষ্টটো আপোনালোকে নিজৰ নিজৰ লেংগুৱেজ যিটো আপোনালোকে পাৰ্গত, এছামিজ, বেংগলী, বড়ো, অল্টাৰনেটিভ ইংলিছ, সেইবিলাক আপোনালোকে নিজে অনুযায়ী, নিজৰ ইচ্ছা অনুযায়ী বাছি ল'ব পাৰিব। এতিয়া আহিছোঁ আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো ক'ত পাব। এপ্লিকেশ্যন ফৰ্মটো আপোনালোকে www.hojaiassam.gov.in পৰা আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব। এতিয়া আহিছোঁ ছিলেকশ্যন প্ৰচিডিউৰৰ ফালে। ছিলেকশ্যন প্ৰচিডিউৰ আপোনালোকে হ'ব লাগিব 150 মাৰ্কৰ এক্সাম হ'ব, ৰিটেন টেষ্ট 2 ঘণ্টা সময় থাকিব, আৰু জেনেৰেল ইংলিছৰ কাৰণে থাকিব 75 মাৰ্ক, জেনেৰেল নলেজৰ কাৰণে থাকিব 50 মাৰ্ক, কোৱাণ্টিটেটিভ এপ্টিটিউড বা লজিকেল ৰিজনিঙৰ কাৰণে থাকিব 25 মাৰ্ক, এণ্ড এডিশ্যন দেয়াৰ আদাৰ ৰিটেন টেষ্ট 100 মাৰ্কছ, এণ্ড আৱাৰ ডিউৰেশ্যন নলেজ অফ দি কম্পিউটাৰ থিয়ৰী 50 মাৰ্কৰ হ'ব কম্পিউটাৰ থিয়ৰী, আৰু লেংগুৱেজ স্কিল যিটো আছিল সেইটো হ'ব আপোনালোকৰ 50 মাৰ্কৰ, টোটেল 100 মাৰ্কৰ, আৰু আপোনালোকে টোটেল দিব লাগিব 150, এক্সামটো 150ৰ ভিতৰতে হ'ব। আৰু আপোনালোকৰ ছেকেণ্ড নম্বৰত আহিছোঁ অন দি বেচিছ অফ দি এগ্ৰিগেট মাৰ্কছ অবটেইনড অফ দি অবজেক্টিভ টাইপ অফ দি ৰিটেন টেষ্ট ফৰ দি কেণ্ডিডেটছ উইল বি ছিলেক্টেড এগেইনষ্ট দি ভেকেঞ্চি এপিয়াৰ ইন দি কম্পিউটাৰ প্ৰফিচিয়েণ্টি টেষ্ট 50 মাৰ্ক, কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব 50 মাৰ্কৰ, আৰু ষ্টেনোগ্ৰাফী স্কিল হ'ব আপোনালোকৰ 50 মাৰ্কৰ। তাৰপিছত আপোনালোকে যি কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট, ৰিটেন টেষ্ট আৰু ষ্টেনোগ্ৰাফী, এই 3টা বেচিছৰ ওপৰত আপোনালোকৰ কি কৰা হ'ব, ফাইনেল লিষ্টটো ওলোৱা হ'ব। তাৰপিছত আপোনালোকে ইয়াতে কোনো ভাইবা ভইচ অৰেল ইয়াতে কোনো নহয়। আৰু আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো ক'ত পঠাই দিব, আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো পঠাব দি এনভেলপ টু দি অফিচ অফ দি ডেপুটি কমিশনাৰ হোজাই ডিষ্ট্ৰিক্ট পোষ্ট অফিচ শংকৰদেৱ নগৰ, পিন 7824242, এই এড্ৰেছত আপোনালোকে পঠাই দিব লাগিব। আৰু লাষ্ট ডেট দিয়া আছে, লাষ্ট ডেট হৈছে 29 জানুৱাৰী 2020। আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো পঠাই দিয়াৰ সময়ৰ ওপৰত মেনশ্যন কৰি দিব এপ্লিকেশ্যন ফৰ দি পোষ্ট অফ ষ্টেনোগ্ৰাফাৰ বুলি। আপোনালোকে কল লেটাৰ পাব, কল লেটাৰ ফৰ দি ৰিটেন টেষ্ট কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট উইল বি চেণ্ট অব্লিক লিমিটেড টু দি এলিজিবল কেণ্ডিডেটছ ইমেইল ইন এডিশ্যন অফ দি চেণ্ডিং বাই পোষ্ট এণ্ড অলছো উইল বি নটিফাইড থ্ৰু দি ডিষ্ট্ৰিক্ট ৱেবছাইট। আপোনাৰ ডিষ্ট্ৰিক্ট ৱেবছাইটতো আপোনালোকৰ এডমিট কাৰ্ডসমূহ দি দিব আৰু লগতে ইমেইলৰ জৰিয়তেও পঠাব পাৰে। ইমেইল এণ্ড দি ৱৰ্কিং মোবাইল নং ফৰ দি ছাৰ্চ কমিউনিকেশ্যন ইন দি দেয়াৰ এপ্লিকেশ্যনছ বিল' ছিগনেচাৰ
অফ দি ক্যান্ডিডেট। আপোনালোকৰ য'ত চিগনেচাৰ অফ দি ক্যান্ডিডেট আছে তাৰ তলতে আপোনালোকৰ নিজৰ মোবাইল নম্বৰটো মাষ্ট বি মেনশ্যন কৰি দিব, যাতে কোনো দৰকাৰ অনুযায়ী তেওঁলোকে কমিউনিকেশ্যনটো কৰিব পাৰে। তেনে বন্ধুসকল, জানিবলগীয়া এইখিনি আছিল। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোক বন্ধু বান্ধৱ দাদা বাইদেউসকললৈ শ্বেয়াৰ কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু জব নিউজ অসম চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ। জয় আই অসম।